শ্ৰীমদ ভাগৱতৰ এই 16টা কথা যি মানুহে মানি চলে তেওঁ সমস্ত দুখৰ পৰা, বাসনাৰ পৰা, ক্ৰোধৰ পৰা, ঈৰ্ষাৰ পৰা, লোভ লালসাৰ পৰা, মায়াৰ পৰা, সকলো বন্ধনৰ পৰা মুক্ত হৈ পৰে। আহক জানো আজি কি সেই 16টা কথা যি প্ৰভু শ্ৰীকৃষ্ণই গোটেই মানৱ জাতিৰ বাবে নিজ মুখে কৈ গৈছিল। 1. আনন্দ নিজৰ ভিতৰতে বাস কৰে, কিন্তু মানুহে ইয়াক স্ত্ৰী, ঘৰত তথা বাহ্যিক বিষয়ত বিচাৰি ফুৰে। 2. ভগৱানৰ বন্দনা কেৱল শৰীৰৰ দ্বাৰা নহয়, মনেৰে কৰক। বন্দনাই ভগৱানক প্ৰেমৰ বান্ধোনেৰে বান্ধে। 3. বাসনাই পুনৰ জন্মৰ কাৰণ। 4. ইন্দ্ৰিয়ৰ অধীন হ'লে মানুহৰ জীৱনলৈ বিকাৰ আহে। 5. ধৈৰ্য, সদাচাৰ, স্নেহ তথা সেৱা, এই গুণ সৎসংগৰ অবিহনে নাহে। 6. বস্ত্ৰ সলনি কৰাৰ প্ৰয়োজন নাই, প্ৰয়োজন কেৱল হৃদয় পৰিৱৰ্তনৰ। 7. ডেকাকালত যিয়ে বহুত পাপ কৰিছে তাৰ বুঢ়াকালত টোপনি নাহে। 8. জুৱা, মদিৰাপান, পৰস্তি সংগ, হিংসা, অসত্য আৰু নিৰ্দয়তা, এই সকলোবোৰতে কলিযুগৰ বাস হয়। 9. অধিকাৰী শিষ্যই অৱশ্যে সৎগুৰু প্ৰাপ্ত কৰে। 10. মনক বাৰে বাৰে বুজাওঁ যে ঈশ্বৰৰ বাহিৰে মোৰ কোনো নাই। 11. ভোগত সংস্থায়ী সুখ থাকে, কিন্তু ত্যাগত স্থায়ী আনন্দ থাকে। 12. সৎসংগ ঈশ্বৰৰ কৃপাৰ দ্বাৰা পোৱা যায়, কিন্তু কুসংগত পৰা তোমাৰ হাতত আছে। 13. লোভ আৰু মমতা পাপৰ মাক দেউতাক হয়। 14. স্ত্ৰীৰ ধৰ্ম হ'ল দৈনিক তুলসী আৰু পাৰ্বতীৰ পূজা কৰা। 15. পতিপত্নীয়ে পবিত্ৰ জীৱন অতিবাহিত কৰক, তেতিয়া ভগৱানে পুত্ৰৰূপে তেওঁলোকৰ ঘৰলৈ আহিবলৈ ইচ্ছা কৰে। 16. ভগৱানে এই সকলোবোৰৰ মাজেৰে পৰীক্ষা নিৰীক্ষা কৰিহে মানুহক আপোন কৰি লয়। বন্ধু বান্ধৱীসকল, এয়াই আছিল আজিৰ ভিডিঅ'।